অসমৰ জনপ্ৰিয় অভিনেতা মুহি বৰাই গৌৰৱ কঢ়িয়াই আনিলে অসমলৈ। শুভেচ্ছাৰে উপচাই পেলাইছে অনুৰাগীসকলে। পোনপ্ৰথমে আমিও অসমৰ জনপ্ৰিয় অভিনেতা মুহি বৰালৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। পোনপ্ৰথমে এটা কমেণ্ট কৰি জনাবচোন, বেহাৰবাৰী এসময়ৰ মোহনৰ এছিষ্টেণ্ট চৰিত্ৰত অভিনয় কৰা আমাৰ সকলোৱে মৰমৰ অভিনেতা মুহি বৰাৰ অভিনয় চাই বাৰু আপোনালোকে কেনেকুৱা পায়। যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ, আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্রাইব কৰি দিব। শিল্পী সমাজৰ বাবে পুনৰ এক ভাল খবৰ, অসমৰ জনপ্ৰিয় অভিনেতা মুহি বৰাই সমগ্ৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে। আমিও আমাৰ চেনেলৰ মাধ্যমেৰে জনপ্ৰিয় অভিনেতাজনক বহুত বহুত মৰম আৰু আশীৰ্বাদ প্ৰদান কৰিছোঁ। অসমৰ জনপ্ৰিয় অভিনেতা মুহি বৰাক নেপকাছে প্ৰদান কৰিলে শ্ৰেষ্ঠ কৌতুক অভিনেতাৰ সন্মান। সঁচাকৈ এই খবৰটো অসমৰ শিল্পী সমাজৰ বাবে অতিকৈ সুখবৰ। উল্লেখযোগ্য যে অসমৰ জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যদেৱে গুৱাহাটীৰ জ্যোতিচিত্ৰবনত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ সভাত এই বঁটা প্ৰদান কৰে অসমৰ জনপ্ৰিয় অভিনেতা মুহি বৰাক। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ, আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। জয় আই অসম।